আচ্ছা, নতুন এটা ভিডিওত পুনৰবাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা নতুনকৈ এখন নটিফিকেশ্যন জাৰি কৰা হৈছে, যিখিনি নেকি ল'ৰা ছোৱালী গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিমানবিলাক নেকি পষ্ট গ্ৰেজুৱেট বা আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ কৰি আছে তেওঁলোকৰ বাবে নটিফিকেশ্যন এখন জাৰি কৰা আছে যে তেওঁলোকৰ এক্সামিনেশ্যন লগতে ৰি অপেনিং ক্লাছৰ বিষয়ে এখন নটিচ আহিছে যোৱাকালি 7 আগষ্ট তাৰিখে। তো নটিফিকেশ্যনখন দেখুৱাই দিছোঁ। তো এইখন হৈছে এই নটিফিকেশ্যনখন য'ত আছে আপোনালোকৰ ৰি অপেনিং এণ্ড এক্সামিনেশ্যনৰ ওপৰত কিছু কথাৰ ওপৰত দিয়া আছে। তো প্ৰথম কথা, এই নটিফিকেশ্যনত এক্সামিনেশ্যনৰ যিটো নেকি ডেট, অৰ্থাৎ পি জি ফৰ্থ ছেমিষ্টাৰ, লগতে ইউ জি ছিক্স ছেমিষ্টাৰ, এল এল বি ছিক্স ছেমিষ্টাৰ, বি এ এল এল বি, বি এ বি বি এ এল এল বি এণ্ড বিকম এল এল বি 10 ছেমিষ্টাৰৰ এক্সামিনেশ্যনৰ ওপৰত কোৱা হৈছে। তো যিখিনি নেকি ল'ৰা ছোৱালী আছে তেওঁলোকৰ এক্সামৰ ওপৰত এই নটিফিকেশ্যনখন জাৰি কৰিছে। প্ৰথম কথা, আমি যিখিনি নেকি কথা ক'ম যে ৰি অ'পেনিং অফ হোষ্টেল, হোষ্টেল যিমানবিলাক নেকি হোষ্টেল আছে তাৰে সকলোবিলাক হোষ্টেল অ'পেনিং হ'ব। যিমানবিলাক নেকি হোষ্টেল থাকিব সেই হোষ্টেলবিলাকৰ অ'পেনিং ডেট দিয়া আছে 1 ছেপ্টেম্বৰ 2020। আৰু লগতে ইয়াৰ যিখিনি নেকি ইউ জি এক্সামিনেশ্যন, অৰ্থাৎ যিখিনি নেকি বি এ বি এছ চি বিকমৰ যিখিনি নেকি লাষ্ট ছেমিষ্টাৰ, ছিক্স ছেমিষ্টাৰ, তেওঁলোকৰ এক্সামবিলাক অনুষ্ঠিত কৰা হ'ব 22 ছেপ্টেম্বৰৰ ফালৰ পৰা। আৰু লগতে পি জি পষ্ট গ্ৰেজুৱেটৰ যিমানবিলাক নেকি এক্সাম হ'বলগীয়া আছিল, তো সকলোবিলাক এক্সাম অহা 25 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত কৰা হ'ব। লগতে গুৱাহাটী ইউনিভাৰ্চিটিয়ে এইটো কথা কৈছে যে ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু যিটো নেকি নতুনকৈ কলেজ কেতিয়া খুলিব তাৰ যদি কথা পাতোঁ, 1 ছেপ্টেম্বৰ 2020ৰ পৰা আপোনালোকৰ কলেজবিলাক ৰেগুলাৰলি খোলা কথা কৈছে, যদি কোনো ধৰণৰ প্ৰব্লেম নাহে মাজতে। ইয়াৰ উপৰি আপোনালোকৰ এই যিটো নেকি নটিফিকেশ্যন, অৰ্থাৎ এক্সামৰ যিখন নেকি থাকে এখন ৰুটিনখন, যি সেই ৰুটিনখন আপোনালোকৰ পুনৰবাৰ যেতিয়া নেকি ফৰ্ম ফিল আপ শেষ হ'ব, অহা 13 তাৰিখে ফৰ্ম ফিল আপৰ লাষ্ট ডেট, আৰু সেই 13 তাৰিখৰ পিছত আপোনালোকৰ এক্সামৰ ৰুটিনখন ডিক্লেয়াৰ কৰা হ'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। তেওঁলোকৰ অফিচিয়েল নটিফিকেশ্যন আপোনালোকে পাই যাব। তো ৰেগুলাৰলি ভিজিট কৰিব, নাইবা আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিলে ডেফিনেটলি খবৰ পাব। আৰু লগতে নেক্সট ভিডিঅ'ত আপোনালোকে দেখুৱাম যে কেনেকৈ আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিমানগিলা নেকি এৰিয়াৰৰ ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপ কেনেকৈ কৰিব তাৰ ফুল প্ৰচেছ ডেছক্ৰিপশ্যনত আছে, আপোনালোকে চাই ল'ব পাৰে। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব, যাতে সকলোৱে এক্সামিনেশ্যন আৰু লগতে কেতিয়াৰ পৰা কলেজ খুলিব তাৰ বিষয়ে কথাটো গম পায়। ধন্যবাদ।